গৰৈমাৰীৰ এগৰাকী মানৱদৰদী লোক, যিয়ে শাৰীৰিকভাৱে সক্ষম বহু যুৱতীক দেখুৱাইছে জীৱন জিনাৰ কৌশল, দেখুৱাইছে সংস্থাপনৰ পথ। প্ৰথমে মন কৰক এই দৃশ্যলৈ। এজাক বিশেষভাৱে সক্ষম যুৱতী, কোনোবাই যদি সূতা কাটিছে, কোনোবাই আকৌ ইউটিউবত চাই শিকিছে ঊলৰ পৰা ফুলদানি, বেগ আদি তৈয়াৰ কৰিবলৈ। এই দৃশ্য হৈছে গৰৈমাৰীৰ বিকলাংগ প্ৰশিক্ষণ পৰিষদ কেন্দ্ৰৰ। ইৰফান খানৰ উদ্যোগত গঢ় লৈ উঠিছে এই প্ৰশিক্ষণ তথা সংস্থাপন কেন্দ্ৰটো। যোৱা 26টা বছৰে চলাই আহিছে বিশেষভাৱে সক্ষম ল'ৰা ছোৱালীৰ বাবে বিদ্যালয় তথা কাৰিকৰী প্ৰশিক্ষণ। কোনে দিছে ইয়াতে তোমাক দোকান দিব? এনেই তুমি দোকানৰ মাল এই বস্তু আনিব ক'ত যোৱা? তোমাৰ কি একো অসুবিধা নহয় এখন হাতে দি চাইকেল চলালে? অসুবিধা নাই, মই তথাপি ট্ৰাই কৰি চব পাৰা হৈছো অলপ, মই চাইকেল লৈয়ে যাওঁ। যি সময়ত মানুহে নিজৰ বাহিৰে আন চিন্তা কৰিব নোৱাৰে, সেই সময়ত এই লোকজনে প্ৰায় শতাধিক বিশেষভাৱে সক্ষম যুৱক যুৱতীক বিনামূলীয়াকৈ দি আহিছে বিভিন্ন কাৰিকৰী প্ৰশিক্ষণ। প্ৰথম অৱস্থাত 300টাকৈ ল'ৰা ছোৱালীক আছিল যদিও অভাৱৰ বাবে গুচি গৈছিল বহু ল'ৰা ছোৱালী। বৰ্তমান 20গৰাকী শাৰীৰিকভাৱে সক্ষম যুৱতীক হোষ্টেলত ৰাখি দি আহিছে প্ৰশিক্ষণ। গুৱাহাটীৰ লায়ন্স ক্লাব আৰু NGOৰ যোগান ধৰে প্ৰয়োজনীয় কিছু সামগ্ৰী। নিজৰ পৈতৃক সম্পত্তি খৰচ কৰি ইৰফান খানে চলাই গৈছে এই কেন্দ্ৰটি। এতিয়ালৈ এই কেন্দ্ৰটোৰ বাবে ইৰফান খানে লাভ কৰা নাই কোনো ধৰণৰ চৰকাৰী সাহাৰ্য। এতিয়া আহি আহি ইমানখিনি আহি পাইছো, এইখন অনুষ্ঠানৰ মানে যিখিনি মই সুবিধা কৰিব লাগে, মই নিজে যিমান পৰিশ্ৰম কৰিছোঁ, যিখিনি পাৰিছোঁ কৰিছোঁ, কিন্তু সুবিধা মই বাহিৰা ছাইডৰ পৰা একো সুবিধা পোৱা নাই তেনেকৈ। এইখন মই ইয়াতে বিকলাংগখিনিক ৰাখিলোঁ, মানে যেতিয়া বিকলাংগখিনি মই ৰাখিলোঁ, মই ভাবিলোঁ যে বিকলাংগক এনেকৈ ৰাখি ভাত খুৱাই থাকিলে নহ'ব, সিহঁতক এটা হাতৰ কাম কিবা এটা শিকাব পাৰিলে তেতিয়া সিহঁতে হয়তো কোনোবাই নহয় কোনোবা এটা সংস্থাপনৰ এটা সুবিধা হ'ব। সেইকাৰণে মই ইয়াতে উইভিং ট্ৰেইনিং চেণ্টাৰটো খুলিলোঁ। সমৰিয়াৰ পৰা বিষ্ণু কলিতাৰ ৰিপৰ্ট, ঈশান নিউজ।